ড্রোন ক্র্যাশ হওয়ার পিছত প্রথমবার দুখত অম্লান অম্লান ড্রোনের ক্র্যাশ না আমি বগা কাপড় অল্প মারিছো দুঃখের প্রতীক হিসাবে মো ইমান দুঃখ নাই বিকজ মো ড্রোন নহয় যে সো আমি এটা যাম কার্নিভেল সাবলে নাইট কার্নিভেল দেখিছে কি ধুনকে ডেকোরেট করেছে মানে এলোকে খ্রিস্টমাসও আহি আছে হর্নবিলও আছে তো গোটে কোহিমা সিটি মানে ইহতি বহুত ধুনকে ডেকোরেট করে আহি মানে বহুত বেলেগ একটা এনভায়রনমেন্ট থাকা নিচিনা লাগে বহুত ধুনিয়া এয়া গোটে কোহিমা সিটি বহুত ধুনিয়া কিন্তু রে সো গাড়ি পান আমি এয়া রাস্তার মাঝে মাঝে আমি গৈ আছো কিনো ওলাইছে চাওঁ ফল মূল ভূত জলকীয়া আদা শাক পাচলি নালাগে বেলতলা বজাৰত পামেই এইপিনে চেৰি নিচিনা কিন্তু এইখিনি ডুপ্লিকেট নে লেটাও ওলাইছে খোৱা মানুহৰ কাৰণে ভাল লাগিব সো আহি ৰাস্তাতে টেবুল টেনিছ কম্পিটিশ্যন পাতি আছে সেই হালধীয়া আৰু ৰঙা যে দেখিছে টেমাটো তাত মানে লগাব লাগে বোলো চেম্পিয়নটো নামিয়েই দিওঁ আৰু এয়া আপোনালোকৰ সন্মুখত ৱৰ্ল্ড চেম্পিয়ন হৰপল শইকীয়া প্ৰথম বল আহিলে এয়া টিকাই দিলে হালধীয়াটো মাই গড দ্বিতীয় বল টিকাবলৈ ৰেডি হৈ আছে হৰপল টিকালে এটা প্ৰাইজ পাব মোক দেখি অম্লানেও ট্ৰাই কৰিছিলে কিন্তু বৰ শোচনীয় পৰাজয় এটা পালে আৰু লাজ পালে আৰু 40 টকাও গ'ল ধুত লাজ পাইছোঁ দেই চ' এয়া নাগালেণ্ডৰ ম'ম' খাইছোঁ খাই চাওঁ বোলো কেনেকুৱা এইটো অকণমান স্পাইচি হয় চ' স্পাইচিটো টেষ্ট কৰি চাওঁ বাৰু কেনেকুৱা কিমান স্পাইচি একদম বটলা সফট ড্রিঙ্কস বেশিরভাগ ইয়াত এনেকুৱা মানে আমি যিমান দেখিছো যে স্টুডেন্ট স্টুডেন্টৰ নিচিনাবোৰেও মানে ষ্টলছ দিছে হয় নাই নৰ্মেল মই এটা বহুত ডাঙৰ কনস্পিৰেচি থিয়ৰি আমি কেইটা উলিয়ালোঁ সেইটো হৈছে এইপিনে এটাই জানে ট্ৰাই ইয়ৰ লাক চ' ইয়াত মানে চকৰিটো ঘূৰাই একৰ পৰা চাৰিলৈকে নাম্বাৰ থাকে যদি আপুনি দিয়া নাম্বাৰটোত য'ত 100 টকা দিলে তাত ওলাই তাত 1000 টকা পায় অম্লানে মই ভাবিলোঁ এইটো তামাম দিল দেখোন নাই আমি লগাওঁ আমি দুটাই লগালোঁ লগোৱাৰ পিছত দেখিছোঁ প্ৰথম আমি জিকা নাই আমাৰ ছাইডত ৰখাটোও জিকি আছে এইটো ছাইডে ৰখাও বুঢ়া মানুহজন জিকি আছে তাৰপিছত আমি গম পালোঁ চব দোকানত যিমান ট্ৰায়ৰ লাগ যিমান দেখিছে ইয়াত যে দুটা মানুহ ৰখি আছে চব ইহঁতি দোকানৰ মানুহখিনি ইয়াত ৰখি থাকে আৰু সিহঁতিয়ে পইচা দিয়ে সিহঁতিয়ে জানি বুজি জিকে তলৰপৰা কিবা কিবি কৰি আৰু তাৰপাছত গৈ পিনি এই বেলেগ কাষ্টমাৰ এতিয়া যেনেকৈ আপুনি দেখিছে সেই পিছফালে যোনখন দোকান আছে সেইখনত কোনো মানুহ নাই দুটাই ৰখি আছে আৰু সেই দুটা আগৰ পৰা ৰখি আছে এতিয়া আমি নাযাওঁ বাৰু কেমেৰাটো লৈ পিটিব যদি কিন্তু আমি যদি যাওঁ তালৈ আৰু মানুহ আহি যাব এটা দুটা যোনে পইচা লগাব আৰু সিহঁতি জিকিলে আৰু এইপিনে দেখিছে ঢেৰ মানুহ আছে বিকজ ইহঁতক অলৰেডি ফচালে আৰু আমি দুইটা মিলি মেলি ফচি মেলি আহি আছোঁ এতিয়া এক্সপ'জ বেলি আমি পইচা হাৰি যোৱা আকৌ ঘূৰাই পালো যোৱা খেলত হাৰি আকৌ ঘূৰাই পালো পইচা আকৌ কেনেকৈ ঘূৰাই পালি তই এতিয়া মনৰ ভিতৰতে ভাবি লৈছো যে আমি পইচাখিনি ঘূৰাই পালো বুলি হৰ্ণবিল যাবলৈ ৰেডি হৈছো অম্লানে ঘৰৰ পৰা চিচি কেমেৰা লৈ আহিছিল চাওঁ বৰ ধুনীয়া লাগিছে দেই অম্লান ৰাতিপুৱা আমি দুইটা ৰেডি আজি আজি যাম আমি হৰ্ণবিল আৰু বেগ চেগ এখানে লৈ লৈছো বিকজ আজি হোমষ্টেটো এইটো আছিল আমাৰ হোমষ্টে ইয়াতে আমি কালি গোটেই ৰাতিটো আছিলো মানে পৰিৱেশ চাওক পাহাৰ গোটেই আৰু এতিয়া আমি যাম সেই পথাৰখনলৈ বা যাওঁ কিনো আছে চাওঁগৈ পথাৰৰ কাষত পাহাৰ এনেকুৱাই জানো আমাৰ সপোনবোৰ নহয় ওখ ওখ পাহাৰ চুবলৈ কিন্তু তাৰ মাজতে দেখা পালোঁ এনেকুৱা সৰু সৰু ল'ৰা ছোৱালী যোনে নিজৰ জীৱিকাৰ বাবে কষ্ট কৰে কষ্টৰ পৰা তেওঁলোক নপলায় কিন্তু কষ্টৰ মাজতো যেন নিজৰ সেই ধুনীয়া হাঁহিটো মাৰিবলৈও নাপাহৰে কেৱল ইয়ে নহয় ইয়াৰ লগৰ এই তিনিটা পোৱালীও যোনে বহুত ধুনীয়াকৈ নিজৰ জীৱন যাপন কৰি আছে চ' পথাৰলৈ নামি অহা ৰাস্তা চক চাইডে চাইডে একদম পানী নিজৰা দ্য বেষ্ট থিং আই গেছ এবাউট দ্য মাউণ্টেইনছ ইজ ডেট দে নেভাৰ ডিছক্ৰিমিনেট ইউ ডাজণ্ট মেটাৰ ৱেৰ ইউ কম ফ্ৰম ক'ৰ পৰা আহিছে ক'ত যাব পাহাৰে নুসুধে পাহাৰে কেৱল নিজৰ গা পাতি দিয়ে আৰু আমি বগাই যাব লাগে অ' মাই গড সাংঘাতিক দ্বীপ আছিলে এতিয়া অম্লানে শ্বট লৈ আছে এইফালে চ' এয়া আমি সোমালোঁ নাগা হেৰিটেজ ভিলেজ হৰ্ণবিললৈ যাম বুলি চ' হৰ্ণবিল ফেষ্টিভেললৈ আমাৰ ট্ৰেকিং ষ্টাৰ্ট হৈছে গাড়ী ৰখাবলৈ জেগা নাই চ' সেইকাৰণে ওপৰত গৈ আছোঁ ছেকেণ্ড ৱৰ্ল্ড ৱাৰ মিউজিয়াম সেইফালে
সো ইয়াত বাইক লৈও বেলেগ বেলেগ জেগাৰ পৰা মানুহ আহিছে সেইটো চাই কিন্তু বহুত বেছি ভাল লাগিছে সো আমি সোমাই আহিলোঁ সোমাই আহি এইখন ফিল্ডত বেছিভাগ কালচাৰেল প্ৰগ্ৰামছখিনি হয় আৰু মিউজিকৰ চক আমি কি শুনিছোঁ দেবাংকৰ ট্ৰেপছ পাৰ্টৰ পৰা যি আমাৰ গাইড আছিলে আমাক এইটো বেছিকেলি কৈছে যে তাত যে হেডখিনি ওলমাই থৈছে লাও খোলা নিচিনা সেইটো গাঁৱৰ কোনোবা এজন মানুহে যদি এখন ছ'চাইটিক বা গোটেই গাঁওখনক এটা ফিষ্ট খুৱায় বা এটা ভোজনী দিয়ে তেতিয়া গাঁৱৰ মুৰব্বীজনে তেওঁক এটা হেড উপহাৰ হিচাপে দিব পাৰে আৰু যাৰ ওচৰত বেছি হেড আছে সি আটাইতকৈ বেছি ধনী মানে যি মানুহজনে ছ'চাইটিক বেছি ছাৰ্ভ কৰিব সি আটাইতকৈ বেছি এই নাগা ছ'চাইটিত ধনী হয় ছাৰ্ভ কৰিছোঁ লোকেল কমিউনিটি সেইটো লোকেল আমি এইটো ৱাইন নে কি লোকেল বিয়াৰ নে ৰাইচ বিয়াৰ অ' মাই গড খাওঁ আৰু দেই এনেকৈ যে চলি আছে ইয়াত চলি আছে কালচাৰেল আৰু সেই সিফালে গ'লেও পিছফালে আছে চ' এটা এটা এওঁলোক ট্ৰাইব হয় এইটো যেনেকৈ ৰেহাংকি ট্ৰাইব তাত আছে ৰেহাংকি ট্ৰাইবৰ কালচাৰেল মানে ধৰি লওক ট্ৰেডিশ্যনেল ডান্সটো যোনটো এইটো ইয়াত চলি আছে এইটো পচুৰি পচুৰি মৰম এইটো এটা ট্ৰাইব সকলোখিনি হৈ আছে নাগা হেৰিটেজ ভিলেজ ইয়াত দেখিছে ইমান ধুনীয়া ডেকৰেশ্যন চ' এইপিনে আছে সংতম মৰম আৰু ইয়াত আপোনালোকে গম পায় ইয়াত গোটেই ট্ৰাইবটোৰ বিষয়ে লিখা আছে যে কেনেকুৱা কি হয় এনে ট্ৰাইবৰ ট্ৰেডিশ্যনেল ডান্স এতিয়া বৰ্তমান চলি আছে চ' ইয়াত সকলোখিনি ট্ৰাইবৰ মানে কিমান প্ৰিজাৰ্ভেশ্যন তেওঁলোকৰ কালচাৰক কিমান ইম্পৰ্টেঞ্চ দিয়া হয় সেইটো আপোনালোকে দেখিছে এই ডেডিকেটেডলি এটা ফেষ্টিভেল হৰ্ণবিল ফেষ্টিভেল যিটো লোৱা হয় এতিয়া আমি আপোনাক সেইখিনি দেখালো এতিয়া খাবলৈ গৈ আছো ডান্স চলি আছে অম্লান বঢ়িয়া বহুত কষ্ট হ'ল আজি আমাৰ হৰ্ণবিলত বঢ়িয়া এখন ধুনীয়া হেৰি চ' ইয়াৰ পৰা এণ্ট্ৰি কৰিছিলোঁ এতিয়া ইয়াৰ পৰা আমি এক্সিট কৰিছোঁ আৰু এইফালে আমাৰ গাড়ী থোৱা আছে ত' তালৈ যাম অম্লান চব ডান আমাৰ দুয়োটাই ডান চ' এতিয়া ফাইনেলি দুয়োটা গৈ আছোঁ আমাৰ ৰিটেক এটা হ'ল আমি মানে ব্লগটো লৈ আছিলোঁ কিন্তু ৰেকৰ্ড নহ'লে এবাৰো চ' সেইকাৰণে আকৌ আমি ৰিটেক লৈছোঁ চ' যদি ভাল লাগিলে চাই থাকিব এণ্ড চি ইউ ইন জুকো এতিয়া ইয়াততো শেষ হ'ল হৰ্ণবিল খতম জুকত লগ পাম তেনেহ'লে দিয়ক গোটেই দিনটো হৰ্ণবিল ফেষ্টিভেলত কটোৱাৰ পাছত আমি নিজৰ কেম্প ছাইটলৈ আহিলোঁ দবাৰিয়াল জুই ফুৱালোঁ অলপমান আৰু আহি নিজৰ কেম্প ছেটআপো কৰিলোঁ আৰু পিছদিনা জুকো যাবলৈ আকৌ ৰেডিও হ'লোঁ টেণ্টৰ পৰা ওলাই ভিউ গাড়ীত বেগ আমাৰ অলম'ষ্ট ৰেডি যদি চাই বেগ ৰেডি এণ্ড উই আৰ অল ছেট ফৰ জুকো চ' এয়া আমি অফ ৰোড কৰি গৈ আছোঁ জুকোলৈ মানে পিকআপ ট্ৰাকখন আগত গ'ল আমি গাড়ীখন যিহেতু ৰখাব লাগিব হোমষ্টে এইটো ৰাস্তা